কুবুদ্ধি সদায় এতেকে আমাকে প্ৰভু ক্ষমিবে যোৱায়। সৃষ্টি স্থিতি বিনাশৰ তুমি নিজাশ্রয় দেব নাহি তোমার তোমার ক্রিয়া বস্তু সমস্তে লীলাময় দেব তুমি কহেবে তুমি হে অনন্ত শ্ৰেকহীৰধাৰী লীলায় পৃথিৱী খণ্ড মুণ্ডে আশা ধৰি প্ৰলয়তো আপোনাতে লয় বেদগণ সেইখন নামেকে চৰে থাকা তুমি হলি হে রাম ক্ষমিও আমাক বল ভদ্ৰপূৰ্ণ কাম তজুগুব দুৰ্জনক শিক্ষা দিতে প্ৰতি নাহি কিছু তোমাতম সৰদেশমতি রাম ভদ্র গুণে তনু ধরা জগত পানিত উপকরিবা কত নাহি কেউষিত নমো সমস্তরে আত্মা হরিব শক্তি ধর নমো বিশ্বকর্মা ধর্ম ময় মহেশ্বর। রাম তোমাৰ চৰণে প্ৰভু পখিলো শৰণ অনকৰিও প্ৰভু কুৰুকুল সংহৰণ শুকনি গদতি শুনা পাণ্ডৱ নন্দন এহি মতে কুৰুগণে পখিলা হৰণ। রাম নগর পরন্ত হবে কাব্যে তর তরি করিল কাতর তুষ্ট ভৈরা হরধারী ভগত বসন বল
দেব দয়াময় নকৰিবা ভয় বুলি দিলন্ত অভয় তুলিল লাঙ্গল নগ ৰকতৈত থৈল বলুৰ কৃপায়ে কুৰু বংশ ৰক্ষা ভৈল তেবে কৌৰৱৰ মহা উৎসৱ মিলিল দুৰ্যোধনে হামক যৌতুক আনি দিল হস্তিবৰে খিয়া হব প্ৰমত্ৰ দন্তান ব্ৰহ্ময় হাজাৰ দিল গলে গে মহাৰ ব্ৰহ্ময় অযুত বাসি দিল বৰ বাজি সুবৰ্ণৰ নানাবিধ অলংকাৰ সাজি ৰাম সুবৰ্ণৰ অলংকাৰ জলে সূৰ্য সম সহস্ৰে কৰথ দিলে কৌতম সুবৰ্ণৰ অলংকাৰে মন্দি ভাল মতে হাজাৰে কদাখিছিল জীউৰ লগতে ৰামে দুৰ্যোধন ৰাজা বৰ দুহিতা বচন আনুবৰ বস্তু ৰত্ন দিলে কহকল সমস্ত নয়নন্ত বল ভদ্ৰ ভগৱন্ত পুত্ৰ বধূ দীপ ৰথে তুলিলন্ত হৃদসকলে আখি কৰিল মংগল মহোৎসৱে দ্বাৰকাক চলি ভৈল বল পুত্ৰ বধূ আগ কৰি পখিল নগৰ দেহি দেখি মহাহৰি সমী লীল যাদৱৰ ৰাম হাম্ব লক্ষ্মণ আখি আগবাহি নীল বলু গম স্বাখী যদু বংশ প্ৰশংসিল উগ্ৰঘেন কৃষ্ণ মুখে যাদৱ ভাত কৌৰৱৰ কথা বলো পহিল বাদ ৰাম জীমতে লাঙ্গল হানি পুৰি বিদাৰিল অতেবে খে কৌৰৱে আখি হৰণ
কৌৰৱৰ বিচেষ্টা শুনি যদুগণে অসাখীয়া ৰামক প্ৰশংসিল ঘনে ঘনে পিও জলে বৰা দেৱৰ বিক্ৰম স্বভাৱে হস্তিনাপুৰ প্ৰবীত কৃষ্ণ গংগাৰ দক্ষিণ ভাগে দেখি উষতৰ আছে ৰামৰ জাকদৰ খনে মহা পাপৰ প্ৰলয় ভকত জনৰ মহা হৰিষ মিলয় সাম্বৰ বিবাহ কৰ বৰ পৰা ভৱ ৰামৰ বিক্ৰম শুনা সমস্তে মানৱ সৰ্বহতু সংহৰত ভজা নিজ জীৱন ধব কৃপা কৃষ্ণ দেখা কেন পুৰুগণে অপৰাধ কৰি হৰণ পখিল মাতে ক্ষমিলা ৰাম এহি জানিয়ে কচিতে চিন্তি হৰি পক্ষী হৰণ ধন জন